তই কালি নাটকখন কিন্তু চাই বৰ মজা লাগিল ন? একদম সঁচাকৈ মজা লাগিল ঐ। নাটক হলে এনেকুৱাহে হ'ব লাগে। এই আবুদালেহে যাম বুলি ঠগি দিলে ন? এটা ফোন এটা কৰচোন। ৰ এডাল কাটিলে বা দোকানী, তুমি দোকানী বুলি মাতিলা নে মাতে? শিশুপাল বুলি মাত। এই শিশুপাল দেখলা কি হ'ল? মোক কলা পাইছ, ইমান চিঞৰি আছ যে। হেৰি 99 এটা মাৰি দেচোন। কিহৰ? এয়াৰটেলৰ। আজিকালি এইবিলাক ৰিচাৰ্জ নাই, উঠি গ'ল। কিমান আছেনো? আজিকালি 155 টকা হ'ল। এৰা, সদায় পইচা বঢ়াই থাকিবি, তোমাতে কিমান টকা লাগে আৰু তহঁতক? এৰৌ, এইবিলাক কমপ্লেইন কোম্পানীক দিবি, মোক কৈ লাভ নাই নহয়। মই দোকানীহে, তহঁতৰ সুবিধাৰ কাৰণেহে মই মালটো আনি থৈছোঁ। এনে সমাজ সেৱকজন ওলাইছ? এৰৌ, দোকান এক প্ৰকাৰ সমাজ সেৱাই, লগত যেনিবাই সংস্থাপনটো জড়িত হৈ আছে। কেতিয়াবা মৰ্টন এটা ফ্ৰী খুৱাই পাইছ? এৰৌ, নম্বৰ কৰ, ৰিচাৰ্জ লাগে যদি। এইবিলাক কি কথা আকৌ? দে দে দে, এইডাল আকৌ নহ'লেও নহয় নহয়, নিগমে মৰিছ আৰু, বুজিছ? কিয়? এই নাম্বাৰডাল আকৌ বেংক পাছবুকৰ পৰা একে আধাৰ কাৰ্ডলৈকে দি আছে নহয়। আজিকালি আকৌ বিনা অটিপিত একো কামেই নচলে। আগতেই ভাল আছিল বুইছ, 10 টকাতে 3 মাহ যায়। হয় অ', এই দুখীয়া মানুহখিনিৰ কাৰণে সাংঘাতিক সমস্যা হৈ পৰিছে। সমস্যাই সমস্যা অ', যিমান ডিজিটেল হৈছে সিমানে সমস্যা বাঢ়িহে গৈছে। অঁ হয় হয়। হেৰি নাম্বাৰটো কওক। 995-760। ইংৰাজীত ক, অসমীয়াত পাৰ নেকি? মই কি এনেই ইংৰাজী জনাত আৰু? নহয়, নম্বৰকেইটা আকৌ ইংৰাজীতহে পাৰি, অসমীয়াত ভুল হয়। 9957-000-346 গ'ল চাহ। অঁ আহি গ'ল। ঐ, ইহঁতৰে ভাল আৰু, মোবাইল টিপিলেও পইচা পায়। আমি আকৌ মোবাইল টিপি পইচা খৰচহে কৰোঁ। এৰৌ, দূৰৰ পৰা পাহাৰবিলাক ধুনীয়াই দেখি, ওচৰৰ পৰাহে গম পায় আচল সৌন্দৰ্য কি। ঐ, দোকানৰ গোন্ধতে গম পায় কোন কিমান পানীৰ মাছ। অঁ, আজি আকৌ ল'ৰা আৰু ৰাইজ গোটো আছে নহয়। অ' ক'ত আছে অ' এই বুমণি? অঁ, পাহৰিছিলোৱেই, নগ'লে যে বেয়া কথা হ'ব। অহতো ঐ বৰকাল, যাবি না নাই? যাম যাম। সকলো ওলাবি দেই। হেই শিশুপা, তই যাবি না নাই? মই নাযাওঁ, এই সন্ধিয়া সময় দোকানখন বন্ধ কৰিলে বৰ অসুবিধা হয় অ'। তই টকাই ঘৰত আহ, টকাহে চিনি পাৱ, বাকী একো কাম নাই ৰ তোৰ। ঐ ৰচোন ৰ, কি কথা ক'লি? তহঁতেতো এই ভৰসা যে ল, তামোল পাণহে ল, পিছতে বেচে বনাবলৈ যাৱ জানো। মই দোকান বন্ধ কৰি হ'লেও সেয়া কামত লাগোগৈ, ৰাতি দৰাৰ লগত যাওঁ। তহঁতে খালি এই দোকানৰ ওচৰত আড্ডা মৰাহে, তাৰ বাহিৰে কি কৰিব পাৰোঁ? বে বনাই এনে ডাঙৰ কামটো কৰেগৈ সি? মই যদি নেযাওঁ নহয়, দৰাকনেতো বেড গা ধোৱা বাদেই, বাথৰুমত গা ধুব লাগিব। এই আজিকালিনো কোনে বাহিৰত গা ধুৱে? বাহিৰত নোধোৱে সেইটো ময়ো জানো, এয়া আমাৰ সংস্কৃতি, বিবাহ এক মাংগলিক অনুষ্ঠান। আজিকালি যে এইবিলাক সব টেণ্টক দি দিব লাগে। আৰু বেছিদিন নাই, এই প্লাষ্টিকৰ তৰলা, প্লাষ্টিকৰ বেড, তাতে সেই দৰা কইনাক ৰাইজে নোৱাব আৰু। তেও আহিল, নিজে ল, নিজে খা, কি মজা। হেত খকুৱা চব, মান সন্মান নাই আৰু। অ' বিয়ালৈ মাতিছে কাৰণে আমি গৈছোঁ, ন্যূনতম সন্মানখিনিতো দিব লাগে, নিজে ল, নিজে খা, এয়া কি কাৰবাৰ অ'? আমি কি খাবলৈ নেপাই বিয়ালৈ গৈছোঁ? হয় অ', ফাষ্টফুডৰ দোকানৰ আগফালে কুকুৰ মেকুৰীৰ নিচিনাকৈ থিয় হৈ থিয় হৈ খোৱা কি বিয়া অ' এইবিলাক? হেৰৌ, বিয়ালৈ মাতিব হাত জোৰ কৰি, খাব লাগিব আকৌ থিয়হি থিয়। হেৰৌ, এইবিলাক কৰাতকৈ অনলাইন বিয়া পতাই ভাল। হোৱাটছআপত আমাক স্কেনাৰটো পঠাই দিব, আমি তাতে পেমেণ্টটো মাৰি দিম, সেইটোকে গিফ্ট বুলি ভাবি ল'ব, আমাৰ সময়ো বাচিব নে কি কওঁ? হয় হয়, এই কাৰবাৰ আহিবলৈ বেছি দিন নাই আৰু, আমাৰ চকুৰ সন্মুখতে হৈ আছে। মই কৈ থ'লোঁ, তহঁতে লিখি থ। এই আধুনিকতাই সমাজখন বাৰুকৈ প্ৰভাৱ পেলাইছে, আৰু এনেকুৱা যদি হৈ গৈ থাকে, আমাৰ সমাজত অৰাজকতাৰ সৃষ্টি হ'বলৈ বেছি দিন নাই আৰু। এৰা, এটা সময় আছিল গাঁৱৰ ৰাইজ যুৱক সকলোৱে মিলি ৰভা দিয়াৰ পৰা বিলনীয়ালৈকে সকলো কাম কৰিছিল, আৰু আজি চা তো এতিয়া পইচা ফেকো, তামাচা দেখো।